নমস্কাৰ প্ৰিয় দৰ্শকবৃন্দ, আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি মিষ্টাৰ হাবি চেনেললৈ মই ৰুবুলা আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা সুন্দৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। আমি আজিকালি বজাৰত শাক পাচলি আমাৰ মন পচন্দ মতে নাপাওঁ, সেইকাৰণে আমি যদি ঘৰতে এটা শাক পাচলি কৰি ল'ব খোজোঁ, যেনে ধৰি লওক এই ৰঙালাওটো আমি ঘৰত কৰিছোঁ কাৰণে কি সুন্দৰ হৈছে, আৰু ইয়াক খাবলৈও বহুত সোৱাদ হ'ব। এইটো চাওক, ইয়াক কোনো দৰৱ বা ৰাসায়নিক ঔষধ মই ব্যৱহাৰ নকৰাকৈ এইটো কৰিছোঁ, সেইকাৰণে মই ইয়াক যেনেকৈ খাওঁ বুলি ভাবোঁ তেনেকৈ খাব পাৰোঁ, বা যেনে ধৰি লওক বাকলি নুগুচোৱাকৈ মই এইটো ডাইৰেক্ট খাব পাৰিম। বজাৰত যদি এটা ৰঙালাও বজাৰৰ পৰা আনো, তেতিয়া তাৰ যদি বাকলিবিলাক কিবা আমি ভাল নেদেখোঁ খাবও নোৱাৰোঁ, ইয়াক আমি নিঃসন্দেহে ইয়াক ইচ্ছামতে খাব পাৰিম। সেইকাৰণে আমি ঘৰতে যদি আমি 10-12বিধ শাক পাচলি কৰি লওঁ, তেতিয়া আমাৰ এইবিলাকেই সুবিধা হয়। আৰু এনেকৈ যদি আমি 10-12বিধ শাক পাচলি কৰি ল'ব খোজোঁ, তেতিয়া আমাৰ মাটিও বহুতখিনি প্ৰয়োজন হ'ব বা পৰিশ্ৰমো বহুতখিনি হ'ব। ধৰি লওক ইয়াত আছে 12 জোপা ৰঙালাও আছে, আৰু গোটেই গছকেইজোপা চাৰিওফালে বগাই এবিঘা মাটি লৈ লৈছে। কিন্তু আমি বাকী যদি যেনে ধৰি লওক জিকা, তুৰৈ, কেৰেলা, ৰঙালাও, জাতিলাও এনেকৈ যদি আমি প্ৰতিটোৱে এটা এটা পুলি আমি ৰোপণ কৰোঁ, তেতিয়া 10-12বিধ হ'লে আমি মাটি ইয়াৰ আধাটোমান মাটি আমি নিৰ্বাচন কৰি ল'ব লাগিব। আমাৰ পৰিশ্ৰমো ইয়াত যেনেকৈ আছে সিমানখিনি হ'ব। কিন্তু আমি যদি এটা বস্তাত বা বাল্টিত সেই পাচলিকেইটা যদি ৰোপণ কৰি লওঁ, তেতিয়া আমাৰ কি সুবিধা হয় তাকে মই দেখাব খুজিছোঁ ভিডিঅ'টোৰ যোগে। ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই অনুৰোধ কৰিছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এই ৰঙালাও গছজোপা চাওক, এই গছজোপা কিমান ধুনীয়াকৈ বগাইছে, আৰু ৰঙালাওবিলাক চাওক কি ধুনীয়াকৈ লাগিছে। এই ৰঙালাওজোপাৰ কাৰণে মই যথেষ্টখিনি কষ্ট কৰিবলগীয়া আছে, আৰু ইয়াত মই ৰঙালাওজোপাত বহুত সাৰ যাব দিবলগীয়া আছে। সেইবিলাক চাওক, ধৰি লওক মই গোবৰে দিছোঁ এই ৰঙালাওজোপাৰ কাৰণে, মই বহুত সংখ্যক গোবৰ দিবলগীয়া আছে, আৰু ইয়াত পানীও মই যথেষ্টখিনি দিবলগীয়া হয়। আৰু পানী মই যিমানখিনি দিওঁ সিমানখিনি গছজোপাই নাপায়, এনেই ৰ'দত শুকাই যায়। আমি এটা বাল্টি ৰোপণ কৰিলে কি হ'ব, ইয়াত যিখিনি সাৰ দিছোঁ বা জাবৰ দিছোঁ, পচন সাৰ বা গোবৰ জাবৰ যি হওক যিখিনি দিছোঁ, সিমানখিনি প্ৰয়োজন নহয় তাত, আৰু পানীও এটা লিমিটত দিলেও হৈ যাব। এদিন পানী নিদিলেও তাত একো অসুবিধা নহয়, কিন্তু ইয়াত আকৌ আপুনি যদি 2-3 দিন পানী নিদিয়ে এই গছজোপা চমকি যাব। এজোপা বস্তাত দিয়া পাচলি আমি যদি বস্তাত কৰোঁ, সঁচাকৈ আমাৰ তাত প্ৰডাকশ্যন হয়নে তাকে মই ভিডিঅ'টোত এজোপা কেৰেলা দেখাব খুজিছোঁ। সেই কেৰেলাজোপাত যথেষ্ট সংখ্যক কেৰেলা লাগিছে, তাক প্ৰথমে আমি চাই লওঁ আহক। এজোপা কেৰেলাত কিমান
লাগিছে চাওক। যথেষ্ট সংখ্যক কেৰেলা লাগিছে। এজোপা গছতে যদি ইমান লাগে তেতিয়া আমাৰ ইমান কেৰেলা নুৰুলেও হ'ব। সেইকাৰণে মই আপোনালোকক ভিডিঅ'টো দেখাব খুজিছোঁ। মাত্ৰ এটা বাল্টিত ইয়াত দুটা পুলি ৰোপণ কৰিছোঁ। দুটা প্ৰায় ইমান সংখ্যক কেৰেলা লাগিছে। কিন্তু বাল্টিটো আমি ইয়াত কি কি দিছিলোঁ বা কি দি ৰোপণ কৰিলে এনেকৈ আমি উৎপাদন পাব পাৰোঁ তাকে মই এটা বস্তাত দেখাব খুজিছোঁ। তেন্তে আহকচোন চাওঁ। প্ৰথমে এইখিনি গোবৰ লৈছোঁ, শুকান গোবৰ। তাৰপৰা এইখিনি ৰঙা মাটি এনেকৈ লৈছোঁ। মাটিবিলাক এনেকৈ ভালকৈ ভাঙি লৈছোঁ। তাৰপিছত ইয়াত আৰু এটা দিম বস্তু, আৰু সেই বস্তুটো হ'ল এইটো। এইটো ইয়াত জাবৰ জোঁথৰ যিমানখিনি ইয়াত পুৰিছিলোঁ তাৰ এইবিলাক চাই এইটো বস্তু দিব লাগে। তেতিয়া ভেঁকুৰ ইমান নুঠে। ভেঁকুৰ যদি নহয় তেতিয়া গছজোপা ভেঁকুৰে আক্ৰমণ কৰি মাৰিব নোৱাৰে। তাৰ বাবে এইটো মই ইয়াত তাত দিম। মাটিখিনিত প্ৰথমে গোবৰখিনি মই দি ল'লোঁ। তাৰপিছত ছাই ইমানখিনি লৈছোঁ। তাৰপিছত মাটি, গোবৰ আৰু এই ছাই গোটেইখিনি মিক্স কৰি ল'ম। তাৰপিছত এটা 50 কেজি বস্তাত মই এনেকৈ ভৰাই ল'লোঁ। তাৰপিছত ইয়াত য'ত মই ৰাখিম অলপ এনেকৈ মাটি খান্দি লৈছোঁ। ইমানখিনিমান মাটিয়ে পুতি ৰাখিম, কিয়নো যদি কিছুদিন ৰ'দ দিয়াৰ পিছত যদি মাটিটো শুকাই যায় তেতিয়া ইয়াত থকা পুলিটো শিপাবিলাকে কষ্ট নাপায়। আহক তেন্তে বস্তাটো বহাই দিওঁ। এনেকৈ বহাই ল'লোঁ। তাৰপিছত ইয়াৰ কাষত অলপ মাটি দি এনেকৈ তলটো এনেকৈ অলপ পুতি ৰাখিম। এতিয়া হৈ গ'ল বস্তাটোত মাটি, গোবৰ জাবৰ দি হৈ গ'ল। এতিয়া ইয়াত পুলিটো ৰোপণ কৰিব লাগে। এতিয়া অলপ ইয়াত গাঁত কৰি লৈ মই ইয়াত এতিয়া সুন্দৰ ভোলৰ পুলিটো ইয়াত মই ৰোপণ কৰি দিলোঁ। এতিয়া ভোল যেতিয়া ইয়াত সুন্দৰকৈ লাগিব, নেক্সট ভিডিঅ'টো আপোনালোকক ভোলে হয়হে আপোনালোকক দেখাম। তেতিয়ালৈকে আপুনিও এটা এনেকৈ বস্তাত ভোলৰ পুলি আপুনিও ৰোপণ কৰি চাব, নিশ্চয় ভাল হ'ব। ইয়াকৈ ভিডিঅ'টো ইমানতে মই সামৰণি মাৰিছোঁ। ধন্যবাদ।